সংস্কৃতি রক্ষার ভার কান্ধত লোলে সাজু নবাগত। নাচনী কিশোরী, ঢুলিয়া কিশোর, সুতাল ভরিছে জাক জাক নাচনীরে, সুৱতি কণ্ঠেৰে গাইছে বিহু গীত, নাচনীৰো অন্তহীন উৎসাহ। নগাঁৱৰ খ্ৰাইষ্টজ্যোতি বিদ্যালয়ত পৰিৱেশ উদুলি মুদুলি। আমাৰ খ্ৰাইষ্টজ্যোতি স্কুলতে আমি এই বিশেষ অপৰচুনিটিটো আমাৰ ষ্টুডেণ্টছক দিছোঁ। প্ৰধান উদ্দেশ্য হয় আমাৰ ল'ৰা ছোৱালীবিলাকে ডিপ্ৰেশ্যনৰ পৰা ওলাই আহে, যাতে এওঁলোকে আকৌ কিতাপত ঘূৰি আহে, ষ্টাডিজত কনচেনট্রেট কৰিব পাৰে, এইটো আমাৰ মূল উদ্দেশ্য। আৰু এতিয়া বিহুৰ সময় হয় আৰু এইটো এতিয়া স্কুল খোলা সময়ো হয়, মই ভাবিছোঁ আৰু আমি একেলগে এটা সিদ্ধান্ত লৈছোঁ যে আমি এই এনেকুৱা এটা অনুষ্ঠানটো ইয়াতে পাতিম, যাতে আমাৰ ল'ৰা ছোৱালীবিলাক একেলগে তেনেকুৱা নাচিব পাৰোঁ আৰু আনন্দ কৰিব পাৰোঁ। ধমধমাত বসন্তৰ পদূলিত বহাগীৰ আগমন। পরিবেশ এয়া শঙ্করদেব শিশু বিদ্যা নিকেতনের। কণমানিহতর নাচিবলে পায় যেন লগাই নাই ভাগর। শিশুর পরা কিশোরী লৈ সকলে বিদ্যালয়তে লৈছে কৃষ্টি রক্ষার পাঠ। আমাৰ যিটো পৰম্পৰা, আমাৰ যিটো সংস্কৃতি, আমাৰ যিটো সভ্যতা, আমাৰ এই বহাগৰ বিহুৰ আগ মুহূৰ্তত আমি এই ছাত্ৰ ছাত্ৰীসকলক কিছু আভাস আমি আজি এই নিকেতনৰ সকলো ছাত্ৰ ছাত্ৰী অভিভাৱকৰ দ্বাৰা আমি দিয়াৰ কাৰণে প্ৰয়াস কৰিছোঁ। একে দৃশ্য বঙাইগাঁৱৰ বোধিবৃক্ষ বিদ্যালয়ত কণমানি ঢুলীয়া, কণমানি নাচনী। শিক্ষাগুৰু তথা জ্যেষ্ঠজনলৈ বৈছে সংস্কৃতিৰ আনন্দৰ ঢল। তেওঁলোকে যোৱা দুবছৰ ধৰি বিহু বস্তুটো বুজিয়ে পোৱা নাই আৰু এতিয়া আপোনাৰ যেতিয়া মই সিহঁতক মাতিছোঁ বিহুৰ বিষয়ে যিখিনি ধাৰণা দিবলৈ মই চেষ্টা কৰিছোঁ, কাৰণ তাৰ আগত তেওঁলোকৰ বুজা শক্তিটো নাছিলে। আমাৰ পৰম্পৰা, আমাৰ কৃষ্টি, আমাৰ সংস্কৃতিকো এই বয়সতে যদি আমি তেওঁলোকক দিব পাৰোঁ, ভৱিষ্যত জীৱনলৈ গোটেই বস্তুখিনি তেওঁলোকে সুচাৰুৰূপে পালন কৰিব পাৰিব। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে বিহু নাচোঁ আহা। বৰপেটা ৰোডৰ গোপীনাথ বৰদলৈ হাইস্কুলৰ দৃশ্য অনুপম। ভিন্ন ভাষী নতুবা ভিন্ন ধর্মী, সকলো যেন এক হল বিহু সংস্কৃত। 80% বঙালী সম্প্রদায়ের ছাত্র ছাত্রী পড়া বিদ্যালয়খনত বিহুই দিলেহি সম্প্রীতির বার্তা। ব্যুরো রিপোর্ট, প্রাগ নিউজ।